নমস্কাৰ, স্বৰ্ণনা জ্যোতিষ নতুন ভিডিঅ'ত যোনসকল ডাইৰেক্টৰ অফ ছেকেণ্ডাৰী এডুকেশ্যন আসামৰ ফালৰ পৰা নতুনকৈ ওলোৱা ৰিক্ৰুইটমেণ্টৰ বিষয়ে ক'ম। য'ত আপোনালোকক 133টা জুনিয়ৰ এচিষ্টেণ্ট পদৰ মুকলি হৈছে, য'ত আপোনালোকক অসমৰ সকলো ল'ৰা ছোৱালীয়ে আবেদন কৰিব পাৰিব। আৰু এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিলে চিম্পলি গ্ৰেজুৱেট পাছ আৰু লগতে 6 মহীয়া কম্পিউটাৰ ডিপ্ল'মা থকাটো কম্পালচৰী। তো বাকী যিখিনি প্ৰচেছ, যেনেধৰণৰ বয়স বা সময়সীমা বা কেনেকুৱা ধৰণৰ প্ৰচেছ হ'ব তাৰ বিষয়ে আজি ভিডিঅ'টো আলোচনা কৰিম। তো চিম্পলি আপোনালোক লৈ গৈছোঁ অফিচিয়েল নটিফিকেশ্যন। তো আহক ভিডিঅ'টো আৰম্ভ কৰি লৈছোঁ। অফিচিয়েল নটিফিকেশ্যন যি জাৰি কৰা হৈছে আপোনালোকৰ এডুকেশ্যন আসাম ফালৰ পৰা, তো আপোনালোকে চাব পাৰিব এইখন হৈছে অফিচিয়েল নটিফিকেশ্যন। ইয়াত 3টা কেটাগৰী পোষ্ট দিয়া আছে, অৰ্থাৎ 133টা পদক আপোনালোকে ইয়াত 3টা পদত ভাগ কৰা হৈছে। তো প্ৰথমটো হৈছে জুনিয়ৰ এচিষ্টেণ্ট, যিটো হেড অফিচত হ'ব, অৰ্থাৎ ডিষ্ট্ৰিক্ট লেভেলৰ, য'ত এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে চিম্পলি গ্ৰেজুৱেট পাছ, লগতে 6 মহীয়া কম্পিউটাৰ ডিপ্ল'মা থকাটো কম্পালচৰী। ইয়াত পে স্কেল থাকিব 14,000 পৰা ষ্টাৰ্টিং কৰি 60,500লৈকে, আৰু গ্ৰেড পে দিয়া হ'ব 6,200কৈ। ইয়াত টোটেল পোষ্ট থাকিব 20টা, আৰু আপোনালোকে কেটেগৰী ৱাইজ যদি ভেকেঞ্চি যাব বিচাৰে, ইয়াত দিয়া আছে ইউ আৰ, অৰ্থাৎ জেনেৰেলৰ বাবে থাকিব 4টা, এছ চিৰ বাবে কোনো ধৰণৰ পদ নাথাকে, হ'লেও তেওঁলোকে আবেদন কৰিব পাৰিব। এছ টি যিখিনি প্লেন্স আছে তেওঁলোকৰ বাবে 2টা, এছ টি হিলছৰ বাবে থাকিব 3টা, অ' বি চি 9টা, পি ডাব্লিউ ডিৰ বাবে 1টা, আৰু ই ডাব্লিউ এছৰ বাবে থাকিব 1টা। নেক্সট, ইয়াত যদি কম্পিউটাৰ স্কিল থাকিব পোষ্ট জুনিয়ৰ এচিষ্টেণ্ট পদৰ বাবে, ইয়াত মিনিমাম 6 মহীয়া কম্পিউটাৰ ডিপ্ল'মা বিচৰা হৈছে বুলি কোৱা হৈছে। নেক্সট আমি কথা পাতিম যিটো নেকি নেক্সট যিটো পদ, তো ইয়াৰ উপৰিও কিছুমান টাৰ্মছ আৰু কণ্ডিশ্যন দিয়া আছে, আপোনালোকে চাব পাৰিব। ইয়াত টাৰ্মছ আৰু কণ্ডিশ্যনৰ যিটো প্ৰথম কথা হ'ল যে ইয়াৰ বয়স কেনেকুৱা লাগিব, ইয়াত মিনিমাম বয়স হ'ব লাগিব 18 বছৰ আৰু মেক্সিমাম বয়স হ'ব লাগিব 38 বছৰ। আৰু এই যিটো বয়সৰ গণনা, এইটো 1 জানুৱাৰী 2020ত গণনা হ'ব, আৰু 1 জানুৱাৰী অৰ্থাৎ 1 জানুৱাৰী 2020ত আপোনালোকৰ বয়স ডেট অফ বাৰ্থ অনুযায়ী কিমান হৈছে, কিমান মাহ হৈছে আপোনালোকে জানিবৰ বাবে মই চিম্পলি দেখুৱাই দিম অলপ কিন্তু অলপ দেৰিকৈ। তো নেক্সট আমি কথা পাতিম যিটো ছেকেণ্ড নম্বৰ পোষ্ট আছে জুনিয়ৰ এচিষ্টেণ্ট ডিষ্ট্ৰিক্ট লেভেল তথা গভৰ্ণমেণ্ট স্কুল লেভেলত। তো ইয়াত আপোনালোকক চিম্পলি গ্ৰেজুৱেশ্যন কমপ্লিট কৰিব বিচাৰিছে, অৰ্থাৎ গ্ৰেজুৱেশ্যন পাছ কৰা ল'ৰা ছোৱালীয়ে আবেদন কৰিব পাৰিব। লগতে 6 মহীয়া ডাটা এণ্ট্ৰি অৰ্থাৎ কম্পিউটাৰ ডিপ্ল'মা থকাটো কম্পালচৰী। ইয়াত পে স্কেল থাকিব 14,000 পৰা 60,000, আৰু গ্ৰেড পে দিয়া হ'ব 5,600কৈ। আৰু যিটো টোটেল নাম্বাৰ অফ ভেকেঞ্চি যদি কথা পাতোঁ, ইয়াত 99টা ভেকেঞ্চি আছে। আৰু আপোনালোকে আনফালে চাব পাৰিব কেটেগৰী আছে ৰিজাৰ্ভেশ্যন, ইউ আৰ অৰ্থাৎ জেনেৰেলৰ বাবে থাকিব 37টা, এছ চিৰ বাবে 3টা, এছ টি প্লেনছৰ বাবে 15টা, এছ টি হিলছৰ বাবে থাকিব 11টা, অ' বি চিৰ বাবে 17টা, পি ডাব্লিউ ডিৰ বাবে 2টা, আৰু ই ডাব্লিউ এছ কেটেগৰীৰ বাবে থাকিব 14টা। ইয়াত মিনিমাম 6 মহীয়া কম্পিউটাৰ ডিপ্ল'মা থকাটো কম্পালচৰী, আৰু লগতে বয়সৰ সীমা সময়সীমা দিয়া আছে 18 পৰা 38 বছৰ। লগতে আপোনালোকৰ কি কি ডকুমেণ্টছ লাগিব এপ্লাই কৰাৰ সময়ত, ইয়াত দিয়া আছে 2 কপি পাছপোৰ্ট ছাইজ ফটোগ্ৰাফ, লগতে আপোনালোকৰ ছিগনেচাৰ লাগিব, এক্সিলেঞ্চি এডমিট কাৰ্ডখন এজ এ এজ প্ৰুফ হিচাপে লাগিব, লগতে যিখিনি নেকি পাছ চাৰ্টিফিকেট আছে সকলোৰে মাৰ্কশ্বিটবিলাক লগাটো কম্পালচৰী। ইয়াৰ উপৰিও যদিহে আপোনালোকে কাষ্ট অনুযায়ী অৰ্থাৎ অ' বি চি এছ চি এছ টি হয় তেতিয়াহ'লে কাষ্ট চাৰ্টিফিকেট লাগাইব, লগতে পাৰ্চন উইথ ডিচএবিলিটি চাৰ্টিফিকেট, যদিহে আপোনালোকে পাৰ্চন উইথ ডিচএবিলিটি এগেইনষ্ট এপ্লাই কৰে তেতিয়াহ'লে তেওঁলোকৰ চাৰ্টিফিকেট লাগিব, লগতে পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট হিচাপত আপোনালোকৰ ডমিচিয়েল বা পি আৰ চি লাগিব, এইটো কম্পালচৰী। ইয়াত আপোনালোকৰ ছিলেকশ্যন প্ৰচিজৰ কথা দিয়া আছে, ইয়াত অনুমাৰ বেছ এটা এক্সামিনেশ্যন পতা হ'ব য'ত টোটেল 100 মাৰ্কছ থাকিব, আৰু লগতে আপোনালোকৰ কম্পিউটাৰ প্ৰফিচিয়েঞ্চি টেষ্ট এটা হ'ব য'ত আপোনালোকৰ টোটেল থাকিব 50 নম্বৰ। তো আপোনালোকে দিব লাগিব, প্ৰথমে এপ্লাই কৰিব লাগিব। নেক্সট পষ্টটোৰ নাম ক'ম আমি ষ্টেটিষ্টিকেল এচিষ্টেণ্ট, য'ত আপোনালোকক চিম্পলি গ্ৰেজুৱেট কমপ্লিট কৰিব বিচাৰিছে। ইয়াৰ উপৰিও আপোনালোকৰ ইকনমিক্স বা মেথামেটিক্স বা ষ্টেটিষ্টিক্স যিকোনো এটা 3টাৰ ভিতৰত যিকোনো এটা ছাবজেক্ট আপোনালোকৰ ডিগ্ৰী লেভেলত থকাটো কম্পালচৰী, নহয় এইটো মেজৰ হিচাপত হওক বা পাছ কৰি হিচাপে হওক থাকিব লাগিব। ইয়াৰ উপৰি আপোনালোক কম্পিউটাৰ ডিপ্ল'মা থকাটো কম্পালচৰী। ইয়াত পে স্কেল থাকিব 14,000 পৰা আৰম্ভ কৰি 60,500লৈকে, আৰু গ্ৰেড পে দিয়া থাকিব 7,600কৈ। ইয়াত টোটেল ভেকেঞ্চি যদি কথা পাতোঁ 14টা আছে, আৰু কেটেগৰী ৱাইজ ৰিজাৰ্ভেশ্যন যদি চাই আপোনালোকে, ইয়াত ইউ আৰ অৰ্থাৎ জেনেৰেলৰ বাবে থাকিব 4টা, এছ চিৰ বাবে থাকিব 1টা, এছ টি প্লেনছৰ বাবে থাকিব 2টা, এছ টি হিলছৰ বাবে থাকিব 1টা, আৰু যিখিনি অ' বি চি আছে তেওঁলোকৰ বাবে 4টা, আৰু পি ডাব্লিউ ডি আৰু ই ডাব্লিউ এছৰ কাৰণে 1টা 1টাকৈ দিয়া আছে। ইয়াৰ কম্পিউটাৰ ডিপ্ল'মা অনুযায়ী আপোনালোকক 6 মহীয়া কম্পিউটাৰ ডিপ্ল'মা থকাটো কম্পালচৰী, অৰ্থাৎ 6 মহীয়া চাৰিবেট থাকিবই লাগিব মিনিমাম। তাৰপিছত আপোনালোকক কিছুমান কণ্ডিশ্যন দিয়া আছে, টাৰ্মছ আৰু কণ্ডিশ্যন। প্ৰথম আছে ইয়াত বয়স কথা, যিটো 18 বছৰৰ পৰা 38 বছৰলৈকে হ'ব লাগিব, আৰু যিটো ইম্পৰ্টেণ্ট যিখিনি কি ডকুমেণ্টছ ইয়াত কোৱাই আছে, 2 কপি অফ পাছপৰ্ট ছাইজ ফটোগ্ৰাফ, এইচ এল চি বা মেট্ৰিকৰ আপোনালোকৰ মেট্ৰিকৰ যিখন নেকি এডমিট কাৰ্ড সেইখন লাগিব এজ এ বাৰ্থ প্ৰুফ হিচাপত, লগতে মাৰ্কশ্বিটবিলাক লাগিব সকলোবিলাকৰ কাষ্ট একেই হয়। তো নেক্সট আমি কথা পাতিম, তো আপোনালোকে বয়সটো কেনেকৈ চাব, অৰ্থাৎ কিমান চনৰ কিমান 1 জানুৱাৰী 2020ত আপোনালোকৰ বয়স ডেট অফ বাৰ্থ অনুযায়ী কিমান হ'ব চিম্পলি মই দেখুৱাই দিছোঁ, মোবাইলৰ পৰাই চাব পাৰিব। তো মোবাইলৰ যিকোনো ব্ৰাউজাৰ যাব আৰু এজ কেলকুলেটাৰ বুলি ক্ৰম ব্ৰাউজাৰত চাৰ্চ কৰি দিব। তো চাৰ্চ কৰাৰ লগে লগে অলপ সময় লোডিং লোৱাৰ পিছত যিটো ফাৰ্ষ্ট লিংক অ'পেন হ'ব, প্ৰথমে আপোনালোকে দেখা পাইছে যে এজ কেলকুলেটাৰ বুলি আছে, ইয়াত কেলকুলেটাৰ .net বুলি আছে। তো চিম্পলি এই লিংকতে আপোনালোকে ক্লিক কৰি দিব।
তো ক্লিক করার লগে লগে এনেকা একটা ইন্টারফেস পাব যত প্রথমে আপনার ডেট অফ বার্থ সিলেক্ট করব লাগিব আর নেক্সট থাকবে এইজন ডেট অথবা কোন ডেটত আপনার নিজের বয়সটা বিচার সিম্পলি ইয়াত টাইপ করব যেহেতু 2020 দেখা আছে তো জুন মাহর নয় তো সিম্পলি মই লিখিম ইয়াত অফিসিয়াল নোটিফিকেশন দিয়া আছে জানুয়ারির এক তারিখ তো সিম্পলি জানুয়ারি এক তারিখ বলে ইয়াত সিলেক্ট করি তারপর উপর যেটো নিজের নিজের যে ডেট অফ বার্থ আপনার টাইপ করব উপর তো সিম্পলি মই টাইপ করি এনে জাস্ট এক্সাম্পল হিসেবে দেখাই নিছো ফর এক্সাম্পল জুন মাহর ধরক 4 তারিখ আর ইয়াত সনটো থাকিব সনটো সিম্পলি মই লিখি দিছো কিছুমানর 1997 বা সিল দিছো তো সিম্পলি এনেদরে টাইপ করার পিছন ক্যালকুলেট অপশনটা ক্লিক করব অল সময় লোডিং লব তারপর সিম্পলি আহি যাব ইয়াত দিয়া থাকে 22 বছর 6 মাহ 28 দিন থাকিব তো এনেদরে বিভিন্ন ধরনের সময়সীমা ডেজ আওয়ার মিনিট সেকেন্ড সকলতে থাকিব তো সিম্পলি আপনাদের গম পাব যে আপনি ইলিজিবল হয় না নয় আপনার ডেট অফ বার্থ অনুযায়ী তো ভিডিওটা লাইক করব কিনা যদি নজনা কথা থাকে এই সম্পর্কে তলত কমেন্ট করবল লাস্ট নকরব আর আপনার ইনস্টাগ্রামত ফলো করবল নাপাহরিব যাতে সকলবিল পার্সোনাল কথা মোক তাতে আপনারা মেসেজ করে জানাব পারে তো ভিডিওটা লাইক কমেন্ট আর শেয়ার ধন্যবাদ।